এঞ্জেলা ইতিমধ্যে আপুনি সেই কথাটো ND24ৰ দৰ্শকসকলক জনায়েছে যে যোৱা 10 দিন পূৰ্বে যি ঘটনা সংঘটিত হৈছিল পূৰ্বাছা এপাৰ্টমেণ্টত 6 মাইলৰ সেই ঘটনা আসলতে ৰহস্যজনকভাৱে যুৱতী গৰাকীৰ মৃতদেহটো উদ্ধাৰ হৈছিল তাৰ পাছৰে পৰা সন্দেহ প্ৰকাশ কৰা হৈছিল যি গৰাকী তেওঁৰ প্ৰেমিক মনিখানে এই গুটি ঘটনাৰ লগত জড়িত থাকিব পাৰে যেহেতু আমি সেই সময়ৰ ভাষ্য দৰ্শকসকলক দেখুৱাইছিলোঁ যে পূৰ্বাছা এপাৰ্টমেণ্টত যি সকল আবাসী আছিল আবাসীসকলে এই গুটি ঘটনাৰ খবৰ দিছপুৰ ঠিক দিছিল কিন্তু অতি ৰহস্যজনকভাৱে আসলতে এটা কথা কব লাগিব যিগৰাকী প্ৰেমিক তেওঁৰ লগত সহবাস কৰিছিল সেই প্ৰেমিক গৰাকী সেই দিনটো ধৰিয়ে পলাতক অৱস্থাত আছিল তাৰ পৰিপ্ৰেক্ষিতত যিসমূহ অঞ্জু দৰ্জীৰ যি পৰিয়াল আছিল পৰিয়ালে অভিযোগ উত্থাপন কৰিছিল যে এই গোটেই ঘটনা এক পৰিকল্পিত হত্যাকাণ্ড হ'ব পাৰে বা হত্যা কৰি যিগৰাকী প্ৰেমিক আছে তেওঁ পলায়ন কৰিব পাৰে বাৰে বাৰে পৰিয়ালৰ লোকে আৰক্ষীৰ আগতো ভাষ্য প্ৰদান কৰিছিল আমাৰ সংবাদ মাধ্যমৰ আগতো ভাষ্য প্ৰদান কৰিছিল আৰু তাৰ পাছতে হাতীগাঁও আৰক্ষী লগতে মহানগৰ আৰক্ষীৰ এটা দলে এই গোটেই ঘটনাৰ তদন্ত প্ৰক্ৰিয়া চলায় আৰু ইতিমধ্যে আমি খবৰ লাভ কৰিছোঁ যে নিশাৰ ভাগতে মণিখানক আৰক্ষীয়ে আটক কৰিছে এই মুহূৰ্তত মই দিছপুৰ আৰক্ষী থানাত উপস্থিত আছোঁ আৰু আৰক্ষীয়ে শীৰ্ষ পৰ্যায়ৰ আৰক্ষীয়ে এই গোটেই ঘটনাৰ তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছে আৰু সোধা পোছা অব্যাহত ৰাখিছে কিহৰ বাবে আচলতে অঞ্জু দৰ্জীক হত্যা কৰা হ'ল বা এই গোটেই ঘটনাৰ কিহৰ বাবে সংঘটিত হ'ল সেয়া এতিয়াও ৰহস্যৰাৱৰ্ত যিহেতু শীৰ্ষ আৰক্ষী বিষয়াই এই গোটেই ঘটনা সন্দৰ্ভত কোনো ধৰণৰ মন্তব্য প্ৰকাশ কৰা নাই কোনো ধৰণৰ তথ্য এতিয়ালৈকে আনুষ্ঠানিকভাৱে প্ৰকাশ কৰা নাই কিন্তু আমি পূৰ্বতেও দেখুৱাইছিলোঁ যে এই গোটেই যিটো ঘটনা সংঘটিত হৈছিল যুৱতীগৰাকীৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পৰাই যদিও বা এই এক ৰহস্যজনকভাৱে মৃতদেহ উদ্ধাৰ হৈছিল সকলোৱে এটাই কথা উল্লেখ কৰিছিল যে এই গোটেই ঘটনা হয়তো প্ৰেমিকেই সংঘটিত কৰিছে মণিখানেই সংঘটিত কৰি তেওঁ পলায়ন কৰিছিলে যদি তেওঁ এই ঘটনাৰ লগত জড়িত নাথাকিলে হয় বা এই ঘটনা তেওঁৰ দ্বাৰাই নহ'ল হয় তেতিয়াহ'লে কিয় 72 ঘণ্টা বা 10 দিন পূৰ্বে সংঘটিত হোৱা ঘটনাক কিয় গাপ দি ৰাখিলে হয় বা তেওঁ কিয় আৰক্ষী থানাত তেওঁ নিজে আহি এই গোটেই ঘটনাৰ কথা উল্লেখ নকৰিলে হয় সেই কথাৰ পৰাই প্ৰতীয়মান কৰিব পাৰি বা সেই কথাৰ পৰাই আচলতে স্পষ্ট হয় যে তেওঁৱেই এই গোটেই ঘটনা সংঘটিত কৰিছিল বা এই ঘটনাৰ লগত জড়িত আছিল কিন্তু এতিয়াও সেই কথা স্পষ্ট হোৱা নাই কিহৰ বাবে এই হত্যাকাণ্ড সংঘটিত হ'ল বা কিহৰ বাবে এই গোটেই ঘটনা সংঘটিত হ'ল যিহেতু বৰ্তমানো আৰক্ষীৰ শীৰ্ষ পৰ্যায়ে গোটেই ঘটনাৰ তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছে মই ইতিমধ্যেই জনাইছোঁ যে যিগৰাকী মণিখান ইতিমধ্যে দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি তেওঁক সোধা পোছা অব্যাহত ৰাখিছে কিছু সময় পাছতেই মহানগৰ আৰক্ষীৰ শীৰ্ষ পৰ্যায়ৰ বিষয়াসকল আহিব আৰু সোধা পোছা কৰিব জেৰা চলাব কিয়নো ইয়াৰ পূৰ্বেও যিগৰাকী প্ৰেমিক অঞ্জু দৰ্জী তেওঁৰ পূৰ্বেও কিন্তু হাউলিত মণিখানে পূৰ্বতে বিবাহ বাসত আবদ্ধ হৈছিল এই কথা লুকুৱাই হিৰুল এই গোটেই প্ৰসংগটোৰ ক্ষেত্ৰত ওলাইছে যে দুয়োগৰাকীৰ মাজত এক সংঘাতৰ সৃষ্টি হৈছিল যাৰ ফলত মণিখানৰ পৰিয়াল আছে মণিখানৰ সন্তান আছে আৰু মণিখানে তাৰ পাছত এনেধৰণে লিভিং ৰিলেশ্যনশ্বিপত আছিল এইগৰাকী অঞ্জু দৰ্জী নামৰ যুৱতীগৰাকীৰ সৈতে দুয়োগৰাকী পতি পত্নী ধৰণে আছিল সেয়া পূৰ্বাছা এপাৰ্টমেণ্টটোত থকা আন আন লোকসকলে ইতিমধ্যে কৈছে গতিকে সেই ক্ষেত্ৰত মণিখানৰ পৰিয়ালৰ লোকে এইবাৰ গোটেই ঘটনাটোক লৈ কিবা মন্তব্য প্ৰকাশ কৰিছে নেকি আপুনি তেওঁলোকৰ কিবা সন্ধান উলিয়াবলৈ সক্ষম হৈছে নেকি এই ক্ষেত্ৰত কিন্তু মণিখানে আচলতে অবৈধ সম্পৰ্ক বৰ্তাই ৰাখিছিল বহু কেইগৰাকীৰ সৈতে আৰু সেই ধৰণৰ কিছু কথা বতৰা হয়তো অঞ্জু দৰ্জীয়ে গম পাইছিল সেইবোৰ গাপ দিবৰ বাবে অঞ্জু দৰ্জীক হত্যা কৰিছে এনেধৰণৰ কিছু সন্দেহ কৰা হৈছে হয় নিশ্চয়কৈ যিহেতু ইয়াৰ পূৰ্বেও আমি দেখুৱাইছিলোঁ যে মণিখানে আচলতে কি ধৰণে প্ৰেমৰ চালনাৰে যুৱতীগৰাকীক এনেধৰণে যুৱতীগৰাকীৰ লগত আছিলে যিহেতু অঞ্জু দৰ্জীয়ে প্ৰথম অৱস্থাত মণিখান যে বিবাহ বাসত আবদ্ধ হৈছে বা পূৰ্বতে হাউলিত যে তেওঁৰ এগৰাকী পত্নী আছে সেই কথা অৱগত হোৱা নাছিল যেতিয়া সেই কথা অৱগত হ'ল তাৰ পাছত দুয়োৰে মাজতে সংঘাত হৈছিল আৰু সেই সংঘাতৰ পৰিণতিয়ে এই কৰুণ ঘটনা সংঘটিত হ'ল বুলি সকলোৱে ধাৰণা কৰিছে আৰক্ষীয়েও সেই ধাৰণা কৰি ইতিমধ্যে মণিখানক গ্ৰেপ্তাৰ কৰিছে আৰু গ্ৰেপ্তাৰ কৰি সকলো ঘটনাৰ তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছে এতিয়ালৈকে মণিখানৰ পৰিয়ালবৰ্গৰ লগত আমাৰ যোগাযোগ স্থাপন হোৱা নাই বা তেওঁলোকো দিছপুৰ আৰক্ষী থানাত অহা নাই পৰৱৰ্তী সময়ত তেওঁলোক আহিলে আমি তেওঁলোকৰো ভাষ্য গ্ৰহণ কৰাৰ চেষ্টা কৰিম আপুনি ইতিমধ্যে উল্লেখ কৰিছে বা মই ND24 দৰ্শকসকলক জনাবলৈ বিচাৰিম যে মণিখানে সম্পূৰ্ণ আচলতে অবৈধভাৱে বা তেওঁৰ যি পূৰ্বৰ বিবাহ ভাগত যি আবদ্ধ হৈছে সেই কথা নজনোৱাকৈয়ে আচলতে এই যুৱতীগৰাকীৰ লগত তেওঁ
প্ৰেমৰ এক জাল মেলিছিলে আৰু সেই ঘটনাৰে আচলতে এই ঘটনা সংঘটিত হোৱাৰ এটা ঘটনা সংঘটিত হৈছে আৰু যদি উল্লেখ কৰোঁ যে এই মণিখানে নিজকে ব্যৱসায় বুলি কয় কিন্তু গৰুৰ চোৰাং বেহাৰ লগতো জড়িত থকাৰ এক অভিযোগ উত্থাপন হৈছে তেওঁৰ বিৰুদ্ধে এই ঘটনা কিমান দূৰ আচলতে সত্য বা এই গোটেই ঘটনা কেনেধৰণে আচলতে আৰক্ষীয়ে ক্লু লাভ কৰে বা কি তথ্য লাভ কৰে সেয়া পৰৱৰ্তী সময়ত হিৰুল মণিখানৰ বিৰুদ্ধে বহুকেইটা গোচৰ আছে সেই ধৰণৰ গোচৰবোৰৰ ক্ষেত্ৰত কিবা তথ্য লাভ কৰিছে নেকি গুৱাহাটীৰ বিভিন্নখন থানাত আছে তেওঁৰ বিৰুদ্ধে বহুকেইটা গোচৰ গৰু চুৰিটো অভিযোগ আছে তাৰ উপৰি আৰু বহু অভিযোগ আছে সেইসমূহৰ সন্দৰ্ভত কিবা মন্তব্য কৰিছে নেকি আৰক্ষী আৰু লগতে আপোনালৈ আন এটা প্ৰশ্ন যে আজিৰ দিনটোত মণিখানক ক'ত কেনেকৈ জেৰা চলোৱা হ'ব ইয়াৰ পাছৰ তদন্ত প্ৰক্ৰিয়া কেনেধৰণে আৰক্ষীয়ে আগবঢ়াই নিব আচ্ছা কেঞ্জেলা ইতিমধ্যে মই জনাইছোঁ যে গৰু চোৰাং ব্যৱসায়ীৰ লগতো মণিখানৰ নাম সংযোগ হৈছে লগতে নিজকে এগৰাকী কাঠ ব্যৱসায়ী বুলি কয় এই যিটো সৰবৰাহ হৈ আছে বা কাঠৰ যিটো অবৈধ সৰবৰাহ সেইৰ লগতো তেওঁৰ জড়িত থকাৰ ইতিমধ্যেই আৰক্ষীয়ে কিছু তথ্য লাভ কৰিছে কিন্তু কিমান দূৰ সত্য বা এইসমূহৰ ক্ষেত্ৰত কেনেধৰণৰ তেওঁৰ পৰা তথ্য লাভ কৰে সেয়া পৰৱৰ্তী সময়ত জানিবলৈ পোৱা যাব ইতিমধ্যেই যিহেতু দিছপুৰ আৰক্ষী থানাত তেওঁক জেৰা চলোৱা হৈছে শীৰ্ষ আৰক্ষী বিষয়াসকল কিছু সময় পাছতে আহিব তেওঁলোকৰ তথ্যৰ ভিত্তিত আমি কিছু কথা উল্লেখ কৰিবলৈ বিচাৰিম বা ইতিমধ্যে যিহেতু আপুনিও জনাইছে বা আমাৰ দৰ্শকসকলে পূৰ্বতেও জানে মণিখানৰ বিৰুদ্ধে বিভিন্ন অভিযোগ ইতিমধ্যেই আছে বিভিন্ন থানাতো তেনেধৰণৰ অভিযোগ থকা বুলি আমি খবৰ লাভ কৰিছোঁ কিন্তু কিমান দূৰ সত্য বা এই গৰুৰ চোৰাং বেহাৰ লগত কেনেধৰণে জড়িত সেইসমূহ তথ্য আৰক্ষীয়ে কেনেধৰণে লাভ কৰে সেয়া পৰৱৰ্তী সময়ত নিশ্চিত হ'ব কিন্তু এই যিটো ঘটনা সংঘটিত হৈ গ'ল বা এই যিটো কৰুণ ঘটনা সংঘটিত হৈ গ'ল সেই ঘটনা কিহৰ বাবে সংঘটিত কৰিলে যিহেতু ইতিমধ্যে স্পষ্ট হৈছে যে যুৱতীগৰাকী পূৰ্বৰ তেওঁৰ যি কলা অধ্যায় সেই কলা অধ্যায় গম পোৱাৰ বাবে এনেধৰণৰ মৃত্যু খাবতিবলগীয়া হ'ল বা মণিখানে নিজৰ যি কুকৃতি বা নিজৰ যিসমূহ আচলতে যি ভুল সেইসমূহ লুকুৱাৰ বাবে যুৱতীগৰাকীক হত্যা কৰাৰ এক তেওঁ এক পন্থা ৰচনা কৰিলে আৰু গোটেই হত্যাকাণ্ড সংঘটিত কৰিয়ে হয়তো তেওঁ ৰহস্যজনকভাৱে যুৱতীগৰাকীৰ মৃত্যু হোৱা বুলি বা এই গোটেই ঘটনাক এক আত্মহত্যাৰ ৰূপ দিয়াৰ চেষ্টা কৰিয়েই তেওঁ হয়তো সেই ঘটনা সংঘটিত হোৱাৰ পাছতেই ঘটনাস্থলীৰ পৰা পলায়ন কৰিলে কাৰণ আমি সেই ঘটনা সংঘটিত হোৱাৰ দিনটোতে দেখুৱাইছিলোঁ যে মণিখানৰ মোবাইল ছুইচ অফ বা মোবাইলৰ কোনো কানেকশ্যন তেওঁ সেই সময়ত নাছিলে বা আৰক্ষীৰ সৈতে কোনো যোগাযোগ স্থাপন কৰা নাছিলে তেওঁৰো যদি এই ঘটনাৰ লগত জড়িত নাছিলে বা তেওঁ যদি সংঘটিত কৰা নাছিলে বা গোটেই ঘটনাৰ লগত তেওঁ জড়িত নহয় তেতিয়াহ'লে তেওঁৰ দায়িত্ব আছিলে যিহেতু যুৱতীগৰাকীৰ লগত বহুদিন ধৰি তেওঁ পূৰ্বাছা এপাৰ্টমেণ্টত আছিলে তেওঁ হয়তো আৰক্ষীক খবৰ দিব লাগিছিলে আৰক্ষীক সহযোগ কৰিব লাগিছিল কিন্তু সেই কথা হোৱা নাছিলে তেওঁ সহযোগ কৰা নাছিলে আৰক্ষীৰ পৰা সম্পূৰ্ণ দূৰত্ব বজাই ৰাখিছিলে আৰক্ষীৰ কাষ চাপ নাছিলে যাৰ ফলত পৰিয়ালে অভিযোগ উত্থাপন কৰিছিলে যে মণিখানেই এই গোটেই ঘটনা ৰচনা কৰিছে তেওঁৰ কলাকৃতি যি কলা অধ্যায় সেই থাকিবলৈ যুৱতীগৰাকীক হত্যা কৰি তেওঁ পলায়ন কৰিছিলে সেই ঘটনাস্থলীৰ পৰা ইতিমধ্যেই মই জনাইছোঁ যে দিছপুৰ আৰক্ষী থানাত ৰখা হৈছে এইগৰাকী মণিখানক তেওঁৰ বিৰুদ্ধে কি কি অভিযোগ আছে সেইসমূহ ইতিমধ্যে পোহৰলৈ আহিব আৰক্ষীৰ শীৰ্ষ বিষয়াসকল কিছু সময় পিছতে আহিব আমি তেওঁলোকৰ ভাষ্য সংগ্ৰহ কৰাৰ চেষ্টা কৰিম কিন্তু এই মুহূৰ্তলৈকে আৰক্ষীৰ ফালৰ পৰা কোনো ধৰণৰ ভাষ্য প্ৰদান কৰা নাই যিহেতু নিশাৰ ভাগতে লোকজনক আটক কৰি লগতে গ্ৰেপ্তাৰ কৰি এই গোটেই ঘটনাৰ তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছে পৰৱৰ্তী সময়ত আমিও দৰ্শকসকলক সবিশেষ তথ্য জনোৱাৰ চেষ্টা কৰিম কিন্তু এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ এইটোৱে যে পূৰ্বাছা এপাৰ্টমেণ্টত যিগৰাকী যুৱতীৰ হিৰুল শেহতীয়াকৈ অঞ্জু দৰ্জীৰ পৰিয়ালেও কিন্তু বহুকেইটা অভিযোগ আনিছিল গতিকে অঞ্জু দৰ্জীৰ পৰিয়ালৰ লোক আজি থানাত উপস্থিত হৈছে নেকি নাই এতিয়ালৈকে কোনো ধৰণৰ লোক ইয়াতলৈ অহা নাই কিয়নো নিশাৰ ভাগতহে এই মণিখানক গ্ৰেপ্তাৰ কৰা হৈছে এতিয়ালৈকে খবৰ হয়তো পৰিয়ালৰ লোকে পোৱা নাই যেতিয়া পৰৱৰ্তী সময়ত আৰক্ষীও যিহেতু এই গোটেই ঘটনাৰ তদন্ত প্ৰক্ৰিয়া বা সোধা পোছাৰ বাবে পৰিয়ালৰ লগতো যোগাযোগ স্থাপন কৰিব লগতে যিগৰাকী মণিখান আছে তেওঁৰ পৰিয়ালৰ লগতো যোগাযোগ স্থাপন কৰিব দুয়োটা পৰিয়ালৰ লোকসকলে ইয়াতে আহিব আৰু আৰক্ষীৰ ভাষ্য লগতে তেওঁৰ ভাষ্য সংগ্ৰহ কৰি এই গোটেই ঘটনাৰ পৰৱৰ্তী যিসমূহ তদন্ত কৰিব লাগে এই গোটেই ঘটনাৰ
যিসমূহ তথ্য উদ্ঘাটন করব লাগে তার বাবে পরবর্তী তদন্ত প্রক্রিয়া আগবাব। কিছু সময় পিছতে মই ইতিমধ্যেই জানাইছো যে কিছু সময় পিছতে মহানগর আরক্ষীর শীর্ষ বিষয়া ইয়ালৈ আহিব আর আহি তেও সোধা পোছা করব, জেরাত কি কি তথ্য প্রকাশ করে, জেরাত কি কি কথা উল্লেখ করে সেই কথা আমি পরবর্তী সময় জানার চেষ্টা করি। কিন্তু এই মুহূর্তে গুরুত্বপূর্ণ এইটাই যে নিশার ভাগত মণি খানক এই গোটেই ঘটনার লগত জড়িত থাকার অভিযোগ আটক করেছে দিসপুর আরক্ষীর লগতে হাতিগাঁও আরক্ষীর এটা দলেও এই গোটেই ঘটনার তদন্ত বা অভিযান চলাই তেওঁক গ্রেপ্তার করবলে সক্ষম হয়েছে। পরবর্তী সময়ত গোটেই তথ্য আমি প্রকাশ করবলে সক্ষম হম বা আরক্ষীর ভাইছো আরক্ষীও এই গোটেই ঘটনা সন্দর্ভত কি ধরনের আনুষ্ঠানিক মন্তব্য করে সেই কথা উল্লেখ করবলে বিচারিম। আমি আপনাকে ধন্যবাদ জানাইছো। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।